নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক আটাইকে মোৰ লাৰ্ণ উইথ কৰবি চেনেলটোলৈ স্বাগতম আজি মই লৈ আহিছোঁ ক্লাছ 9ৰ ইংলিছ বিষয়টো আৰু তোমালোকৰ ইংলিছ বিষয়ৰ টেক্সট বুক দুখন হয় পেপাৰ 1 বিহাইভ আৰু পেপাৰ 2 খন হয় মমেণ্ট আজি মই বিহাইভ বুকখনৰ ফাৰ্ষ্ট লেসন দি ফান ডে হেড এই লেসনটো আলোচনা কৰিবলৈ তোমালোকৰ ওচৰলৈ আহিছোঁ তেন্তে আহা লেসনটোলৈ আগবাঢ়ো দি ফান ডে হেড সিহঁতৰ ধেমালিবোৰ আছিল ফান মানে হৈছে ধেমালি সিহঁতৰ ধেমালিবোৰ আছিল এই লেসনটোত সিহঁত বুলি কৈছে দুজন ল'ৰা ছোৱালীয়ে এখন কিতাপ পঢ়ি বৰ আনন্দ পাইছে কাৰণ সিহঁতে স্ক্ৰীনত পঢ়ি আহিছে আৰু ভৱিষ্যতলৈ আমি কি ধৰণে পঢ়িম বা আমাৰ শিক্ষা ব্যৱস্থাটো কেনেকুৱা হ'বলৈ গৈ আছে তাকে এই লেসনটোত দিছে The story we shall read is set in the future কাহিনীটো ভৱিষ্যতত আমি কেনেকৈ পঢ়িম when books and schools as we now know them will perhaps not exist যেতিয়া কিতাপসমূহ আৰু বিদ্যালয়সমূহ যিসমূহ আমি এতিয়া চিনি পাওঁ বা জানো সেইসমূহ সম্ভৱতঃ নাথাকিব perhaps মানে সম্ভৱতঃ নাথাকিব how will children study then তেতিয়া ল'ৰা ছোৱালীবিলাকে কেনেকৈ অধ্যয়ন কৰিব The diagram below may give you some ideas তলত দিয়া নক্সাটোৰ পৰা তোমালোকে অলপ ধাৰণা ল'ব পাৰা ইয়াত দিছে স্কুলছ অফ দ্য ফিউচাৰ ভৱিষ্যতৰ স্কুলসমূহ কি ধৰণৰ হ'ব লাৰ্ণিং থ্ৰু কম্পিউটাৰ্ছ আমি কম্পিউটাৰৰ মাজেৰে আমাৰ শিকন প্ৰণালীটো কম্পিউটাৰৰ মাজেৰে হ'ব ভাৰ্চুৱেল ক্লাছৰুম হ'ব আৰু ইণ্টাৰনেটৰ জৰিয়তে শ্ৰেণীকোঠাটোত ইণ্টাৰনেটৰ সেৱা হ'ব আৰু ৰবটিক টিচাৰ আৰু এজন শিক্ষকজন হ'ব ৰবটিক মুভিং ই টেক্সট আৰু পাঠসমূহ লৰচৰ কৰি থাকিব আহা এতিয়া লেসনটোলৈ আগবাঢ়ো মাৰ্গী ইভেন ৰড এবাউট ইট ডেট নাইট ইন হাৰ ডায়েৰী মানে দিনলিপি মাৰ্গীয়ে সেই নিশা তাই দিনলিপিখনত লিখিছিল অন দ্য পেজ হেডেড 17 মে 2157 চিৰত তাই লিখিছিল পৃষ্ঠাটোৰ ওপৰত 2157 মে টুডে টমি ফাউণ্ড এ ৰিয়েল বুক আজি টমি এখন সঁচা কিতাপ বিচাৰি পাইছে ইট ৱাজ এ ভেৰি অল্ড বুক এইখন আছিল বৰ পুৰণা কিতাপ মাৰ্গীজ গ্ৰাণ্ডফাদাৰ ওৱান্স ছেড ডেট মাৰ্গীৰ ককাকে এবাৰ কৈছিল যে হোৱেন হি ৱাজ এ লিটল বয় যেতিয়া তেওঁ এজন সৰু ল'ৰা আছিল হিজ গ্ৰাণ্ডফাদাৰ তেওঁৰ ককাক told him তেওঁৰ ককাকে তেওঁক কৈছিল that যে there was a time সেই সময়টো আছিল when all stories were printed on paper যেতিয়া সকলোবোৰ stories গল্প কাগজত ছপা কৰি উলিওৱা হৈছিল they turned the pages সিহঁতে পৃষ্ঠাবোৰ লুটিয়াইছিল সিহঁতে সেই বুকখনৰ সেই old বুকখনৰ পেজবোৰ কি কৰিছিল লুটিয়াইছিল পৃষ্ঠাবোৰ লুটিয়াইছিল which were yellow and crinkly যিসমূহ আছিল হালধীয়া আৰু ভাজ খোৱা ক্ৰিংকলি মানে ভাজ খোৱা বা পাক খোৱা যেতিয়া কিতাপসমূহ পুৰণা হয় তেতিয়া তাৰ কালাৰটো অলপ চেঞ্জ হয় অকণমান বগাৰ পৰা ৰংটো সলনি হৈ আহে আৰু ক্ৰমান্বয়ে পাতটো কি হৈ যায় ভাজ খাই যায় and it was awfully funny to read words that stood still instead of moving the way they were supposed to on a screen আৰু awfully মানে হৈছে আচৰিতভাৱে and it was awfully funny to read আৰু এইটো পঢ়িবলৈ আচৰিতভাৱে ধেমালি আছিল words শব্দসমূহ আৰু এই শব্দসমূহ পঢ়িবলৈ আচৰিত ধৰণে ধেমালি আছিল that যিবোৰ stood still এতিয়ালৈ কি হৈ আছিল স্থিৰ হৈ আছিল স্থবিৰ সেই শব্দসমূহ পঢ়িবলৈ আচৰিতভাৱে ধেমালি আছিল ইনষ্টেড অফ মুভিং লৰচৰ কৰাৰ পৰিৱৰ্তে মুভিং লৰচৰ কৰি থকাৰ দি ৱে দে ৱেৰ ছাপ'জ টু অন এ স্ক্ৰীন ধৰা সেইসমূহ এখন পৰ্দাত লৰচৰ কৰাৰ পৰিৱৰ্তে সেই স্থবিৰ শব্দসমূহ পঢ়িবলৈ আচৰিতভাৱে ধেমালি আছিল তুমি জানা এণ্ড দেন when they turned back to the page before আৰু যেতিয়া সিহঁতে এই পৃষ্ঠাসমূহ আগলৈ লুটিয়াই গৈছিল it had the same words ইয়াত একেসমূহ শব্দই আছিল on it ইয়াৰ ওপৰত কিতাপখনৰ ওপৰত একেসমূহ শব্দই আছিল that it had when they read it the first time যিসমূহ সিহঁতে প্ৰথমবাৰৰ বাবে পঢ়িছিল গিয়ে টমিক কৈছিল what a waste কি অপচয়
when you are through with the book যেতিয়া তুমি কিতাপখনৰ মাজত সোমাই পৰিবা you just throw it away তুমি মাত্ৰ এখন দলিয়াই পেলাবা I guess মই অনুমান কৰোঁ our television screen must have had a million books on it and it's good for plenty more আমাৰ দূৰদৰ্শনৰ পৰ্দাতে হাজাৰ হাজাৰ কিতাপ সোমাই থাকে আৰু সেইসমূহ যথেষ্ট ভাল I would not throw it away মই এইসমূহ আঁতৰলৈ দলিয়াই পেলাব নোৱাৰোঁ same with mine said Margie একেই ধৰণে মাৰ্গীয়ে কৈছিল she was 11 তাই আছিল 11 বছৰীয়া and had not seen as many telebooks as Tommy had আৰু টমিৰ দৰে তাই ইমানবোৰ কিতাপ দেখা নাছিল he was 13 he আছিল 13 বছৰীয়া she said তাই কৈছিল where did you find it তুমি এখন ক'ত বিচাৰি পাইছিলা in my house মোৰ ঘৰত he pointed without looking he pointed he আঙুলিয়াই দিছিল without looking নোচোৱাকৈ he আঙুলিয়াই দিছিল because he was busy reading কাৰণ he পঢ়াত ব্যস্ত হৈ আছিল in the attic গুদাম ঘৰটোৰ ফালে he আঙুলিয়াই দিছিল attic মানে গুদাম ঘৰ what it about ইয়াত কিহৰ বিষয় আছে স্কুল বিদ্যালয় মাৰ্গী was scornful স্কুল মাৰ্গীয়ে ঘৃণাভাৱেৰে কৈছিল স্কুল বিদ্যালয় scornful মানে হৈছে ঘৃণাভাৱেৰে মাৰ্গীয়ে ঘৃণাভাৱেৰে কৈছিল বিদ্যালয় what they are to write about school তাত কিনো লিখা আছে বিদ্যালয়ৰ বিষয়ে তাত কিনো লিখা আছে I hate school মই বিদ্যালয় ঘৃণ কৰোঁ মাৰ্গী always hated school মাৰ্গীয়ে সদায় বিদ্যালয়ক ঘৃণ কৰিছিল but now she hated it more than ever কিন্তু এতিয়া তাই আৰু বেছিকৈ ঘৃণ কৰিছে the mechanical teacher had been giving her test after test in geography কাৰিকৰী শিক্ষকজনে তাইক ভূগোল বিষয়ত পৰীক্ষাৰ পাছত পৰীক্ষা লৈ থাকিছিল and she had been doing worse and worse আৰু তাই বেয়াৰ উপৰি বেয়া আৰু বেয়া কৰি গৈ আছিল until her mother had shaken her head sorrowfully তেতিয়ালৈকে তাই বেয়া কৰি আছিল তেতিয়া তাই মাকে ছেকেণ্ড মানে জোকাৰি দিয়া ইয়াত আমি কম সোঁৱৰাই দিয়া তাইক সোঁৱৰাই দিছিল তাই মনত সোঁৱৰাই দিছিল sorrowfully দুখজনকভাৱে and sent for the county inspector আৰু অঞ্চলৰ কান্তি মানে হৈছে অঞ্চলৰ পৰিদৰ্শকজনক মাতি পঠাইছিল he was a round little man with a red face তেওঁ আছিল ঘূৰণীয়া মুখখনৰ আৰু ৰঙা গালৰ সৈতে এজন চুটি চাপৰ মানুহ and a whole box of tools আৰু তেওঁৰ গোটেই বাকচটোত কি আছিলে tools সঁজুলিবোৰ with dials and wires dials মানে সমৃদ্ধ হৈ থকা ভৰি থকা wires তাৰবোৰ আৰু সঁজুলিবোৰেৰে বাকচটো ভৰি আছিল he smiled at Margie তেওঁ মাৰ্গীলৈ চাই হাঁহিছিল and gave her an apple আৰু তাইক এটা আপেল দিছিল then took the teacher apart আৰু তেতিয়া শিক্ষকজনক আঁতৰাই লৈছিল Margie had hoped মাৰ্গীয়ে আশা কৰিছিল he would not know how to put it together again তেওঁ নাজানিব কেনেকৈনো ইয়াক পুনৰ সংস্থাপন কৰিব পাৰি সেইটো তেওঁ হয়তো নাজানিব শিক্ষকজনক সেই মেকানিকেল টিচাৰজনক কিদৰেনো আকৌ পুনৰ স্ক্ৰীনত সংস্থাপন কৰিব পাৰি সেইটো কি জানি ইন্সপেক্টৰজনে নাজানিব তেনেকৈ মাৰ্গীয়ে আশা কৰিছিল বাট হি নিউ কিন্তু তেওঁ জানিছিল হাউ অল ৰাইট কেনেকৈ সকলো ঠিক হৈছিল এণ্ড আফটাৰ এন আৱাৰ অৰ ছ' আৰু 1 ঘণ্টাৰ পাছতে সকলোবোৰ ঠিক হৈ গৈছিল দেয়াৰ ইট ৱাজ এগেইন তাত এইটো পুনৰ আহিছিল লাৰ্জ এণ্ড ব্লেক এণ্ড আগলি উইথ এ বিগ স্ক্ৰীন এখন ডাঙৰ ক'লা আৰু কুৎচিত এখন ডাঙৰ পৰ্দাত অন হুইচ অল দ্য লেচনছ ৱেৰ শ্ব'ন য'ত সকলোবোৰ পাঠ দেখুওৱা হৈছিল এণ্ড দ্য কুৱেশ্যনছ ৱেৰ আস্কড আৰু সকলোবোৰ প্ৰশ্ন সোধা হৈছিল ডেট ৱাজ নট ছ' বেড সেইটো সিমান বেয়াও নাছিল দ্য পাৰ্ট মাৰ্গী হেটেড সেই অংশটো মাৰ্গীয়ে ঘৃণ কৰিছিল most was the slot সেই নিৰ্দিষ্ট ঠাইটো where she had to put homework য'ত তাই গৃহকৰ্মবোৰ ৰাখিছিল and test papers আৰু উত্তৰ বহীবোৰ পৰীক্ষাৰ উত্তৰ বহীবোৰ আৰু গৃহকৰ্মবোৰ যি নিৰ্দিষ্ট ঠাইত তাই ৰাখিছিল সেই অংশটো মাৰ্গীয়ে ঘৃণ কৰিছিল she always had to write them out
ইন এ পাঞ্চ কোড তাই সদায় সেইবোৰ এটা সংকেত চিহ্নৰ জৰিয়তে লিখিছিল দে মেড হাৰ লাৰ্ণ when she was 6 years old সিহঁতে সেইটো তাইক শিকাইছিল যেতিয়া তাই বয়স 6 বছৰ আছিল and the mechanical teacher calculated the marks in no time আৰু কাৰিকৰী শিক্ষকজনে অলপো পলম নকৰাকৈ তাই নম্বৰসমূহ গণনা কৰি দিছিল the inspector had smiled after he was finished আৰু পৰিদৰ্শকজনে হাঁহিছিল after he was finished তেওঁ সমাপ্তি কৰাৰ পাছত হাঁহিছিল and patted Margie's head আৰু মাৰ্গীৰ মূৰত হাত বুলাই দিছিল patted মানে হাত বুলাই দিছিল বা মৰম কৰি দিছিল he said to her mother তেওঁ তাইৰ মাকক কৈছিল it's not the little girl's fault মানে দুখ এইটো এজনী সৰু ছোৱালীৰ ভুল বা দুখ নাছিল মিছেছ জনছ শ্ৰীযুতা জন I think মই ভাবো the geography sector was geared a little too quick মই ভাবো ভূগোলৰ শাখাটো অকণমান খৰকৈ আগবঢ়াই নিয়া আছিল those things happen sometimes সেইকাৰণেহে কিছুমান এনেধৰণৰ ঘটনা হৈ আছিল I have slowed it up to an average 10-year level I have slowed মই এইটো ধীৰ কৰিছোঁ an average 10-year level মই 10 বছৰ বয়সৰ সমপৰ্যায় কৰি এইটো ধীৰ কৰি দিছোঁ actually আচলতে the overall pattern of her progress তাই overall মানে তাই সামগ্ৰিক সকলোখিনি pattern of her progress তাই সকলোখিনি উন্নতি সামগ্ৰিকভাৱে তাই সকলোখিনি উন্নতি is quite satisfactory সম্পূৰ্ণ সন্তোষজনক satisfactory মানে সন্তোষজনক তাই সামগ্ৰিকভাৱে সকলোখিনি তাই উন্নতি সন্তোষজনক and he patted Margie's head again আৰু তেওঁ পুনৰ মাৰ্গীৰ মূৰত হাত বুলাই দিছিল Margie was disappointed মাৰ্গী কি হৈছিল হতাশ হৈছিল disappointed মানে হতাশ হোৱা Margie was disappointed মাৰ্গী হতাশ হৈছিল she had been hoping they would take the teacher away altogether তাই আশা কৰিছিল সিহঁতে একেলগে মিলি শিক্ষকজনক আঁতৰাই ৰাখিব they had once taken সিহঁতে এবাৰ Tommy's teacher away for nearly a month এবাৰ সিহঁতে টমিৰ শিক্ষকজনকো এমাহৰ বাবে আঁতৰাই ৰাখিছিল because the history sector had blanked out completely কাৰণ বুৰঞ্জীৰ শাখাটো বা বুৰঞ্জীৰ বিষয়টো সম্পূৰ্ণৰূপে শেষ হৈ গৈছিল বা খালী হৈ গৈছিল so she said to Tommy গতিকে তাই টমিক কৈছিল why would anyone write about school কিয় কোনোবাই বিদ্যালয়ৰ বিষয়ে লিখিব Tommy looked at her টমিয়ে তাইলৈ চাইছিল with very superior eyes superior মানে অন্য দৃষ্টিৰে এটা বেলেগ ধৰণৰ দৃষ্টিৰে কি কৰিছিল টমিয়ে তাইলৈ চাইছিল because it's not our kind of school stupid মূৰ্খ কাৰণ এইবোৰ আমাৰ ধৰণৰ বিদ্যালয় নাছিল this is the old kind of school that they had hundreds and hundreds of years ago সেই বিদ্যালয়সমূহ আছিল শ বছৰৰ আগৰ বিদ্যালয় he added loftily he শ্ৰেষ্ঠত্বভাৱে কৈছিল pronouncing the word carefully he শব্দটো সাৱধানেৰে উচ্চাৰণ কৰি শ্ৰেষ্ঠত্বভাৱে কৈছিল centuries ago শতাব্দীৰ আগৰ Margie was hurt মাৰ্গীয়ে আঘাত পাইছিল well ঠিক আছে I don't know মই নাজানো what kind of school they had all that time ago সেই সময়ৰ আগতে স্কুলবিলাক বিদ্যালয়বিলাক কেনেধৰণৰনো আছিল মই নাজানো she read the book over his shoulder for a while তাই কিছু সময়ৰ বাবে তাৰ বাহুৰ ওপৰত ৰাখি কিতাপখন পঢ়িছিল then said তেতিয়া কৈছিল anyway যি নহওক they had a teacher সিহঁতৰ এজন শিক্ষক আছিল sure নিশ্চয়কৈ they had a teacher সিহঁতৰ এজন শিক্ষক আছিল but it was not a regular teacher কিন্তু এজন নিয়মীয়া শিক্ষক নাছিল it was a man এজন মানুহ a man এজন মানুহ how could a man be a teacher এজন মানুহ কেনেকৈ শিক্ষক হ'ব পাৰে well ঠিক আছে he just told the boys and girls things and gave them homework and asked them questions তেওঁ মাত্ৰ ল'ৰা আৰু ছোৱালীবোৰক শিকায় আৰু সিহঁতক গৃহকাৰ্য দিয়ে আৰু asked them questions আৰু সিহঁতক প্ৰশ্নসমূহ সোধে
মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ সম্পূৰ্ণ পাঠটো আজি পঢ়াই লিলে ভিডিঅ'টো বেছি দীঘলীয়া হৈ যাব গতিকে মই ইয়াৰ পাছৰখিনি মোৰ পাছৰটো কালাংশত তোমালোকক পঢ়াই দিম আজিলৈ তেন্তে এইখিনিতেই পাঠদান সামৰিছোঁ তোমালোকৰ ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টোত এটা লাইক কৰিবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা তেন্তে আজিলৈ আহিছোঁ থ্যাংক ইউ